Hello everyone, আজি আমি ক্লাস 9ৰ মাই চাইল্ডহুড নামৰ লেছনটোৰ কুৱেশ্যন এণ্ড আনচাৰ্ছখিনি ডিছকাছ কৰোঁ আহা আই উড লাইক টু ৱেলকাম এভৰি ওৱান টু মাই চেনেল সংগীতা ষ্টাডি আছাম এণ্ড চ' নাও লেট ষ্টাৰ্ট উইথ দ্য কুৱেশ্যন এণ্ড আনচাৰ্ছ অফ দি লেছন মাই চাইল্ডহুড চ' দ্য ফাৰ্ষ্ট কুৱেশ্যন ৱেৰ ৱাজ আব্দুল কালামছ হাউচ আব্দুল কালামৰ ঘৰ ক'ত আছিলে ইয়াৰ উত্তৰটো হ'ল Abdul Kalam's house was on the mosque street in Rameshwaram. Abdul Kalam's ghar Rameshwaram namor thai tukurar masjidor golitot asile. Ebar 2 number prashna to sawaha. What do you think Dinamoni is the name of? Give a reason for your answer. Prashna tur artho hol je Dinamoni kihor nam buli tumi bhaba. আৰু কিয় ভাবা তাৰ এটা কাৰণ দিয়া ইয়াৰ আনচাৰটো হ'ল দিনামণি ইজ দ্য নেম অফ এ নিউজ পেপাৰ ইট ইজ বিকজ আব্দুল কালাম ট্ৰাইড টু ট্ৰেছ দ্য ষ্টৰিজ অফ দ্য ছেকেণ্ড ৱৰ্ল্ড ৱাৰ ইন দ্য হেডলাইনছ ইন দিনামণি এতিয়া উত্তৰটোৱে কৈছে যে দিনামণি আচলতে এখন বাতৰি কাকতৰ নাম আৰু সেই কথাটো আমি এইকাৰণে ক'ব পাৰোঁ কাৰণ আমি লেছনটোত গম পাইছিলোঁ যে আব্দুল কালামে দ্বিতীয় বিশ্ব মহাযুদ্ধৰ বিষয়ে বহু কথা দিনামণি নামৰ নিউজ পেপাৰখনৰ হেডলাইনছ বা মুখ্য বাতৰিবিলাকৰ পৰা গম পাইছিলে নাও লেটছ চি দ্য থাৰ্ড কুৱেশ্যন হু ৱেৰ আব্দুল কালাম স্কুল ফ্ৰেণ্ড হোৱাট ডিড দে লেটাৰ বিকাম প্ৰশ্নটোৰ অৰ্থ হ'ল যে আব্দুল কালামৰ স্কুলৰ বন্ধুসকল কোন কোন আছিলে আৰু তেখেতলোক ভৱিষ্যতে গৈ কি হ'লগৈ ইয়াৰ উত্তৰটো হ'ল দ্য নেমছ অফ আব্দুল কালাম স্কুল ফ্ৰেণ্ডছ আৰ ৰামানন্দ শাস্ত্ৰী অৰবিন্দন এণ্ড শিৱা প্ৰকাশন উত্তৰটো হ'ল যে আব্দুল কালামৰ স্কুলৰ বন্ধুসকলৰ নাম হ'ল ৰামানন্দ নন্দ শাস্ত্ৰী অৰবিন্দন আৰু শিৱপ্ৰকাশন এতিয়া ইয়াৰ দ্বিতীয় প্ৰশ্নটোৰ আমি উত্তৰটো চাম যে তেখেতলোক ডাঙৰ হৈ কি হ'লগৈ উত্তৰটো হ'ল ৰামানন্দ শাস্ত্ৰী টুক অ'ভাৰ দ্য প্ৰিষ্টহুড অফ দ্য ৰামেশ্বৰম টেম্পল ফ্ৰম হিজ ফাদাৰ অৰবিন্দন ৱেণ্ট ইন টু দ্য বিজনেছ অফ এৰেঞ্জিং ট্ৰান্সপৰ্ট ফৰ ভিজিটিং পিলগ্ৰিমছ এণ্ড শিৱপ্ৰকাশন became a catering contractor for the Southern Railways. উত্তৰটোৰ জৰিয়তে আমি গম পাইছোঁ যে আব্দুল কালামৰ বাল্যকালৰ বন্ধু ৰামানন্দ শাস্ত্ৰীয়ে ডাঙৰ হোৱাৰ পাছত দেউতাক যিহেতু ৰামেশ্বৰমৰ মন্দিৰৰ এজন পূজাৰী আছিল সেই গতিকে ৰামানন্দ শাস্ত্ৰীয়েও দেউতাকৰ কামটোকেই ল'লে মানে ৰামানন্দ শাস্ত্ৰীয়ো তেখেত এজন পূজাৰী হ'লগৈ মন্দিৰৰ অৰবিন্দন তেখেতে বিভিন্ন ধৰণৰ অনুষ্ঠানবিলাকত তীৰ্থযাত্ৰীসকলৰ বাবে বোট মানে বা অন্য ধৰণৰ ট্ৰান্সপৰ্ট ইত্যাদিবিলাক যোগান ধৰাৰ কাম কৰিলে আৰু লগতে শিৱপ্ৰকাশনে ছাউদাৰ্ণ ৰেলৱেজৰ বাবে কেটাৰিং কণ্ট্ৰেক্টৰ হিচাপে কাম কৰিলে এতিয়া চাগৈ তোমালোকে গম পালা 3 নম্বৰ প্ৰশ্নটোৰ উত্তৰ যিসকল ছাত্ৰ ছাত্ৰীয়ে চেনেলটো ছাবস্ক্রাইব কৰা নাই সকলোৱে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু বেল আইকনটো ক্লিক কৰিবা যাতে নতুন নতুন ন'টিফিকেশ্যনছবোৰ তোমালোকে পাই থাকা কমেণ্ট কৰিবলৈ নাপাহৰিবা তোমালোকৰ কমেণ্টবিলাকলৈ বহুত আশাহেৰে আচলতে ৰৈ থকা হয় ঠিক আছে এতিয়া আমি আগবাঢ়িবলৈ লৈছোঁ নেক্সট কুৱেশ্যনটোলৈ কুৱেশ্যন নম্বৰ 4 হাউ ডিড আব্দুল কালাম earn his first wage abdul kalame jivanor prathom jivanot prathom barar babe kene koi taka uparjon korisil prashno tur artho answer to hul abdul kalam earned his first wages by distributing newspapers abdul kalame nijor jivanor prathom income korisil kene koi নিউজপেপাৰ ডিষ্ট্ৰিবিউট কৰি নিউজপেপাৰ বিলাই এইবাৰ আমি 5 নম্বৰ প্ৰশ্নটো চাওঁ আহা হেড হি আৰ্ণ্ড এনি মানি বিফৰ দেট ইন হোৱাট ৱে
আব্দুল কালামে নিউজ পেপাৰ বিকি পেলাই যিহেতু পইচা ইনকাম কৰিছিলে বুলি প্ৰথমবাৰৰ বাবে আমি গম পাইছোঁ। কিন্তু 5 নম্বৰ প্ৰশ্নটোত আকৌ আমাক সুধিছে যে আব্দুল কালামে তাৰ আগত কিবা প্ৰকাৰে পইচা ইনকাম কৰিছিল নেকি, আৰু যদি কৰিছিল কেনেধৰণে কৰিছিল, এইটো হ'ল 5 নম্বৰ প্ৰশ্নটোৰ অৰ্থ। উত্তৰটো চাওঁ আহা। ইয়েছ, আব্দুল কালাম হেড আৰ্ণড মানি বিফৰ অলছো। হি ইউজড টু কালেক্ট দ্য টামাৰিণ্ড চিডছ এণ্ড চেল দেম টু আ প্ৰভিজন শ্বপ অন দ্য মস্ক ষ্ট্ৰীট। আ ডেইজ কালেকশ্যন উড ফেচ হিম দ্য প্ৰিন্সলি চাম অফ 1 আনা। উত্তৰটোত কোৱা হৈছে যে হয়, আব্দুল কালামে ইয়াৰ আগতো পইচা ইনকাম কৰিছিল। কেনেধৰণে কৰিছিল এতিয়া আমি লিখিছোঁ। আমি লিখিছোঁ যে আব্দুল কালামে টামাৰিণ্ড চিডছ বিকিছিলে। টামাৰিণ্ড মানে কি তোমালোকে জানানে? টামাৰিণ্ড মানে হ'ল তেতেলী। আব্দুল কালামে তেতেলী বিক্ৰী কৰি পেলাই পইচা ইনকাম কৰিছিল। আৰু সেই তেতেলী ক'ত বিক্ৰী কৰিছিল? এখন দোকানত বিক্ৰী কৰিছিল, আৰু সেই দোকানখন আছিলে মস্ক ষ্ট্ৰীট। মস্ক মানে হ'ল মছজিদ। তো মছজিদৰ গলিত আছিলে সেই দোকানখন যিখনত আব্দুল কালামে তেতেলী বিক্ৰী কৰিছিল। আ ডেইজ কালেকশ্যন উড ফেচ হিম দ্য প্ৰিন্সলি চাম অফ 1 আনা। আৰু গোটেই দিনটো কাম কৰি তেখেতে এদিনত 1 অনা ইনকাম কৰিছিল। চ' দিছ ইজ দ্য আনচাৰ অফ কুৱেশ্যন নম্বৰ 5। এতিয়া আমি নেক্সট কুৱেশ্যনটোলৈ যাওঁ আহা। নেক্সট কুৱেশ্যনটো হ'ল, হাউ ডাজ দ্য অথৰ ডেছক্ৰাইব হিজ ফাদাৰ, হিজ মাদাৰ, হিমছেল্ফ। এই নেক্সট কুৱেশ্যনটোত আচলতে 3টা প্ৰশ্ন সোমাই আছে। প্ৰশ্নটোৰ অৰ্থ হ'ল যে অথৰজনে, অথৰ মানে লেখক, এই লেচনটো কোনে লিখিছে? আমি সকলোৱে জানো APJ আব্দুল কালামে, নহয়নে? এতিয়া প্ৰশ্নটোৱে কৈছে যে লেখকে মানে আব্দুল কালামে নিজৰ দেউতাকক কেনেধৰণে বৰ্ণনা কৰিছে, প্ৰথম প্ৰশ্ন। দ্বিতীয় প্ৰশ্নটো, মাকক কেনেধৰণে বৰ্ণনা কৰিছে? আৰু 3 নম্বৰটো হ'ল, নিজক কি ধৰণে বৰ্ণনা কৰিছে? তো ইয়াৰ বিষয়ে আমি লিখিব লাগে। এতিয়া ফাৰ্ষ্ট পাৰ্টটো লিখিব লাগিব, হাউ ডাজ দ্য অথৰ ডেছক্ৰাইব হিজ ফাদাৰ, আব্দুল কালামে নিজৰ দেউতাকক কেনেকৈ ডেছক্ৰাইব কৰিছে। আনচাৰটো কেনেধৰণে লিখিছোঁ সকলোৱে মন দি চাই যোৱা। দ্য অথৰ ডেছক্ৰাইবছ হিজ ফাদাৰ এজ এ ৱাইজ এণ্ড জেনেৰাছ পাৰ্চন। হি ফেল্ট হেপী ৱেন হি হেল্পড আদাৰ্ছ। হি ডিড নট হেভ মাচ ফৰ্মেল এডুকেশ্যন এণ্ড ৰিচেছ। হি এভইডেড ইনএচেনশিয়েল কমফৰ্টছ এণ্ড লাগজাৰিজ। উত্তৰটো হ'ল যে আব্দুল কালামে নিজৰ দেউতাকক এজন খুব জ্ঞানী গুণী ব্যক্তি হিচাপে ডেছক্ৰাইব কৰিছে আমাৰ আগত। তেখেতে কৈছে যে দেউতাক এজন খুব সুখী ব্যক্তি আছিল আৰু আনক সহায় কৰি তেখেতে খুব আনন্দ লাভ কৰিছিল। দেউতাকৰ বহুত বেছি পঢ়া শুনা নাছিলে আৰু টকা পইচাও নাছিলে। আৰু দেউতাকে জীৱনৰ যিবোৰ অদৰকাৰী বস্তু বা লাগজাৰী, বিলাসিতা ইত্যাদিত বেছি গুৰুত্ব দিয়া নাছিলে। So we have come to know about Abdul Kalam's father now in our answer number 1. The second part to listen, how does the author describe his mother? Abdul Kalam e nijor ma ko kene dhorone bornona kori amar ago dekhaise. Iar uttor to hol, Abdul Kalam's mother was a noble and kind hearted woman. She used to feed a large number of people every day. আব্দুল কালামৰ মাক খুব নবল আছিলে, খুব সৎ আৰু খুব কাইণ্ড, নম্ৰ, মানুহৰ প্ৰতি মৰম চেনেহ থকা তেনেকুৱা এগৰাকী মহিলা আছিলে। আৰু আব্দুল কালামৰ মাকে দৈনন্দিন জীৱনত নিজৰ ঘৰলৈ অহা প্ৰতিজন ব্যক্তিকে খুব আদৰেৰে বা খুব স্নেহেৰে খাবলৈ দিছিলে। বহুত মানুহক দিনত আহাৰ দিছিলে। এতিয়া আমি এই কুৱেশ্যনটোৰ 3rd পাৰ্টটোৰ আনচাৰ চাওঁ। হাউ ডাজ দ্য অথৰ ডেছক্ৰাইব হিমছেল্ফ, লেখকে নিজকে কেনেধৰণে বৰ্ণনা কৰে লেচনটোত। উত্তৰটো হ'ল, আব্দুল কালাম ৱাজ বৰ্ণ ইন টু আ মিডল ক্লাছ তামিল ফেমিলি। হি ৱাজ আ শ্বৰ্ট বয় উইথ ৰেডাৰ আনডিষ্টিংগুইছড লুকছ, বৰ্ণ টু টল এণ্ড হেণ্ডছম পেৰেণ্টছ।
আব্দুল কালামে কৈছে যে আব্দুল কালাম এটা তামিল পৰিয়ালত জন্ম, এটা মিডিল ক্লাছ, এটা মধ্যবিত্ত তামিল পৰিয়ালত জন্ম। আৰু আব্দুল কালাম বৰ বেছি ওখ নাছিলে আৰু দেখিবলৈও ইমান বৰ বেছি ভাল নাছিলে, কিন্তু আব্দুল কালামে কৈছে যে তেখেতৰ মাক দেউতাক যথেষ্ট ওখ আৰু সুন্দৰ আছিল দেখিবলৈ। এতিয়া আশা কৰিছোঁ তোমালোকে প্ৰশ্নটোৰ তিনিওটা পাৰ্টৰ আনচাৰ বুজি পাইছা। সকলোৱে প্ৰশ্ন উত্তৰবোৰ বহীত লিখি ল'বা, কিবা বুজি নাপালে তোমালোকে কমেণ্ট কৰিবা, তোমালোকৰ কমেণ্টবিলাক পঢ়ি ভাল লাগে, আৰু ভাল লাগিলেও কমেণ্ট কৰিবা, সেইটোৱে যথেষ্ট উৎসাহ দিয়ে মোক। আহা এবাৰ আমি নেক্সট কুৱেশ্যনটোলৈ আগবাঢ়োঁ। নেক্সট কুৱেশ্যন, হোৱাট কেৰেক্টাৰিষ্টিক্ছ ডাজ হি ছে' হি ইনহেৰিটেড ফ্ৰম হিজ পেৰেণ্টছ? আব্দুল কালামৰ মতে তেখেতে কি কি গুণ নিজৰ মাক দেউতাকৰ পৰা আহৰণ কৰিলে? উত্তৰটো হ'ল, আব্দুল কালাম ছেড দেট হি ইনহেৰিটেড অনেষ্টি ছেল্ফ ডিচিপ্লিন ফ্ৰম হিজ ফাদাৰ এণ্ড ফ্ৰম হিজ মাদাৰ হি ইনহেৰিটেড ফেইথ ইন গুডনেছ এণ্ড ডীপ কাইণ্ডনেছ। আব্দুল কালামৰ মতে আব্দুল কালামে সততা আৰু শৃংখলাবদ্ধভাৱে কেনেকৈ থাকিব পাৰি সেই গোটেই কথাখিনি নিজৰ দেউতাকৰ পৰা শিকিলে, আৰু মাকৰ পৰা শিকিলে ফেইথ ইন গুডনেছ, ভাল বস্তু বা ভাল কৰ্মৰ ওপৰত বিশ্বাস, আৰু বহুত বেছি দয়া মানুহৰ প্ৰতি যে থাকিব লাগে সেই গুণখিনি মাকৰ পৰা শিকিলে। নেক্সট কুৱেশ্যনটো চাওঁ আহা। ৱাই ডিড আব্দুল কালাম want to leave Rameshwaram? Abdul Kalame Rameshwaram eri kyo jabo bisarisil? Prashnotur artha. Uttor tu hol, Abdul Kalam wanted to leave Rameshwaram for further studies. He wanted to study at the district headquarters in Ramanathapuram. Abdul Kalame Rameshwaram ebabe eri jabo bisarisil karon tekhete uccho shiksha koribo mane laabh koribo bisarisil. আৰু সেই গতিকে উচ্চ শিক্ষা লাভ কৰিবলৈ তেখেতে ৰামেশ্বৰম এৰি যাব বিচাৰিছিল। তেখেতে ৰামানাথপুৰমৰ ডিষ্ট্ৰিক্ট হেডকোৱাৰ্টাৰলৈ গৈ পঢ়া শুনা কৰিব বিচাৰিছিল। নেক্সট কুৱেশ্যন, হোৱাট ডিড হিজ ফাদাৰ ছে টু দিছ? আব্দুল কালামৰ দেউতাকে এই কথাটোৰ বিষয়ে কি ক'লে? কোনটো কথা তোমালোকে ধৰিব পাৰিছানে? আব্দুল কালামে ৰামেশ্বৰম এৰি যোৱা কথাটোৰ কথা কৈছে। ইয়াৰ আনচাৰটো হ'ল, আব্দুল কালামছ ফাদাৰ ছেড দেট হি নিউ দেট ওৱান ডে কালাম হেড টু গ' অৱে টু গ্ৰ' হি গেভ হিম দ্য এক্সাম্পল অফ দ্য য়াং ছিগল হু লিভছ দেয়াৰ পেৰেণ্টছ নেষ্ট টু লাৰ্ণ টু ফ্লাই। আব্দুল কালামৰ দেউতাকে ক'লে যে তেখেতে জানিছিলে যে এদিন নহয় এদিন আব্দুল কালামে বাহিৰলৈ ওলাই যাব লাগিব ৰামেশ্বৰমৰ পৰা উচ্চ শিক্ষা ল'বলৈ। তেখেতে এটা উদাহৰণ দিলে যে য়াং ছিগলে কেনেধৰণে নিজৰ পেৰেণ্টছক এৰি পেলাই নিজৰ বাহৰ পৰা বহুত দূৰলৈ উৰা মাৰে। এতিয়া ছিগল মানে কি? ছিগল এবিধ চৰাইৰ নাম আচলতে। এই চৰাইবিধে বহুত ওপৰলৈ উৰা মাৰিব পাৰে। চৰাইটোৰো জানো নিজৰ বাহৰ পৰা উৰা মাৰি দূৰলৈ নাযায়, কিন্তু সি জানো নিজৰ বাঁহটো পাহৰি যায়, নাপাহৰে, নহয়নে? ঠিক তেনেধৰণে আব্দুল কালামৰ দেউতাকেও ভাবে যে তেখেতে আব্দুল কালামক বাহিৰলৈ পঢ়াবলৈ পঠিয়ালে আব্দুল কালামৰ ভাল হ'ব, উচ্চ শিক্ষা লাভ কৰিব পাৰিব, কিন্তু তাৰ মানে এইটো নহয় যে তেখেতে নিজৰ জন্মভূমি বা নিজৰ জন্ম ঠাইটুকুৰা পাহৰি যাব। চ' এই প্ৰশ্নটোৰ উত্তৰটো এনেধৰণে লিখা হ'ল, মই বুজাই দিছোঁ, আশা কৰিছোঁ তোমালোকে বুজি পালা। So now let's see the next question. What do you think his words mean? Why do you think he spoke those words? প্ৰশ্নটোৱে কৈছে যে তেখেতৰ শব্দবিলাকে কি বুজাইছে আৰু তেখেতে এইখিনি বাক্য কিয় ক'লে। এতিয়া তোমালোকে ধৰিব পাৰিছানে কাৰ শব্দৰ কথা কৈছে? ইয়াত আব্দুল কালামৰ দেউতাকৰ কথা কৈছে, আৰু দেউতাকে এই কথাখিনি কিয় ক'লে তাৰ কথাও সুধিছে। উত্তৰটো আমি কেনেধৰণে লিখিছোঁ চাওঁ আহা। আব্দুল কালামছ ফাদাৰছ ৱৰ্ডছ বেৰ ডীপ মিনিং। আব্দুল কালামৰ দেউতাকৰ প্ৰতিটো বাক্যতে এটা গভীৰ অৰ্থ লুকাই আছিলে। হি এনকাৰেজড হিজ ছান টু গ' আহেড গিভিং দ্য এক্সাম্পল অফ দ্য ছিগল। আব্দুল কালামৰ দেউতাকে তেখেতক
উৎসাহ জগালে যে আগবাঢ়ি যাব লাগিব জীৱনত আৰু তাৰ বাবে সিগল নামৰ চৰাইজনীৰ উদাহৰণ আগবঢ়োৱালে। হি অলছো এক্সপ্লেইনড কালামছ মাদাৰ টু লেট হাৰ ছান গো টু গ্ৰেব দ্য অপৰচুনিটিজ ইন হায়াৰ এডুকেশ্যন। আব্দুল কালামৰ দেউতাকে আব্দুল কালামৰ মাকক ক'লে যে তেখেতৰ ল'ৰাটোক তেখেতলোকে বাহিৰলৈ ওলাই যাবলৈ অনুমতি দিব লাগিব যাতে নতুন নতুন অপৰচুনিটিজ সুবিধা আৰু হায়াৰ এডুকেশ্যন উচ্চ শিক্ষা আব্দুল কালামে ল'ব পাৰে। হি অলছো টোল্ড হাৰ ডেট পেৰেণ্টছ কেন নাৰ্চাৰ দেয়াৰ কিডছ উইথ লাভ বাট দে কেন নট গিভ দেম দেয়াৰ থটছ দে হেভ দেয়াৰ অ'ন থটছ। তেখেতে লগতে এইটোও ক'লে যে প্ৰত্যেকজন মাক বাপেকে নিজৰ ল'ৰা ছোৱালীক ডাঙৰ দীঘল কৰিব পাৰে, প্ৰতিপালন দিব পাৰে, মৰম চেনেহ দিব পাৰে, কিন্তু নিজৰ চিন্তাধাৰাবিলাক বাধ্যতামূলকভাৱে যে ল'ৰা ছোৱালীয়ে ফ'ল' কৰিব লাগিব, মানি চলিব লাগিব, সেই কথাৰ কাৰণে ল'ৰা ছোৱালীক বাধ্য কৰিব নোৱাৰে। কাৰণ প্ৰতিজন ল'ৰা ছোৱালীৰে নিজৰ একোটাকৈ চিন্তাধাৰা থাকে, নহয়নে? ইয়াৰ পিছত লাষ্টত লিখিছোঁ যে আব্দুল কালামছ ফাদাৰ স্পক দোজ ৱৰ্ডছ টু কণ্ট্ৰ'ল হিজ ৱাইফছ ইম'শ্যনছ ফৰ দেয়াৰ ছান। আৰু এই গোটেই বাক্যকেইষাৰি আব্দুল কালামৰ দেউতাকে আব্দুল কালামৰ মাকক মানে নিজৰ পত্নীক এইবাবেই ক'লে কাৰণ তেখেতৰ পত্নীক তেখেতে ইম'শ্যনেল হোৱাটো বিচৰা নাছিলে, আৱেগিক হোৱাটো বিচৰা নাছিলে নিজৰ ল'ৰাটোক লৈ, আৰু সেই গতিকে সেই আৱেগক কণ্ট্ৰল কৰিবলৈ এই কথাখিনি কৈছিলে। আশা কৰিছোঁ তোমালোকে কুৱেশ্যনটোৰ উত্তৰটো বুজি পালা আৰু এই প্ৰশ্নটো উত্তৰখিনি তোমালোকে বহি লিখি পেলাবা আৰু এইখিনি উত্তৰ লিখিলে পৰীক্ষাত নম্বৰ পাবা বুলি মোৰ সম্পূৰ্ণ বিশ্বাস। আশা কৰিছোঁ মই দিয়া প্ৰশ্ন উত্তৰবিলাক তোমালোকে বুজি পাইছা আৰু ইয়াৰ পৰা তোমালোকৰ লাভ হ'ব। যিসকল ছাত্ৰ ছাত্ৰীয়ে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তোমালোকে ছাবস্ক্ৰাইব কৰি ল'বা যাতে নতুন নতুন ভিডিঅ'ছবোৰ তোমালোকে পাই থাকা। থেংক ইউ এভৰিওৱান।